মাতৃৰ হৃদয় চাৰি পুত্ৰৰ বিৰুদ্ধে তৰা গোচৰ উঠাই ললে 83 বছৰীয়া মাতৃয়ে। আদালতৰ নিৰ্দেশৰ বাধ্যবাধকতাৰে নহয়, মাতৃয়ে বিচাৰে পুত্ৰৰ প্ৰকৃত প্ৰেম। শিৱসাগৰ জিলাৰ শিমলগুৰি নগৰৰ ভাড়াঘৰত জীৱন কটোৱা এগৰাকী বৃদ্ধাৰ কাহিনী। বৃদ্ধা মহিলাগৰাকীৰ নাম মহিত্ৰী সন্দিকৈ নেওগ। মহিত্ৰী সন্দিকৈ নেওগ এতিয়া বিশেষভাৱে সক্ষম কনিষ্ঠ পুত্ৰৰ সৈতে থাকে। শিক্ষা দীক্ষা নথকা বিশেষভাৱে সক্ষম সৰু পুত্ৰকে সাৰথি কৰি জীয়াই আছে বৃদ্ধাগৰাকী। এগৰাকী বৃদ্ধাৰ আছে আৰু 4 পুত্ৰ। বহু কষ্টৰে পঢ়ুৱাই শুনাই ডাঙৰ কৰা 4 পুত্ৰই বৃদ্ধা মাতৃৰ দায়িত্ব লোৱা নাছিল। সেয়ে বাধ্য হৈ 2015 চনত আইতাই নাজিৰাই ন্যায়িক দণ্ডাধীশ আদালতত 4 পুত্ৰৰ বিৰুদ্ধে ভৰণ পোষণৰ খৰচ বিচাৰি গোচৰ তৰিছিল। আইতাৰ গোচৰৰ ভিত্তিত আদালতে 2016 চনত 4 পুত্ৰ ভৰণ পোষণৰ বাবে মাহেকীয়া খুৰাকী প্ৰদানৰ নিৰ্দেশ জাৰি কৰিছিল। জ্যেষ্ঠ পুত্ৰ নীলকান্ত নেওগক মাহে 3500 টকা, দ্বিতীয় পুত্ৰ মুক্ত নেওগক 1200 টকা, তৃতীয় পুত্ৰ প্ৰবীণ নেওগক 1200 টকা আৰু চতুৰ্থ পুত্ৰ বিপুল নেওগক 800 টকাকৈ দিয়াৰ নিৰ্দেশ জাৰি কৰিছিল। পৰৱৰ্তী সময়ত আদালতে 2022 চনত 4 পুত্ৰক মাতৃক দিবলগীয়া খুৰাকীৰ পৰিমাণ বৃদ্ধি কৰিছিল। আদালতৰ নিৰ্দেশ মতে 4 পুত্ৰই মাতৃক প্ৰতিমাহে প্ৰদান কৰিবলগীয়া টকা বৰপুত্ৰৰ বাহিৰে বাকী 3 পুত্ৰই সময়মতে প্ৰদান নকৰাত কেইবাবাৰো জেললৈ যাব লগা হৈছিল। কিন্তু শেহতীয়াকৈ মাতৃৰ হৃদয়ে পুত্ৰৰ বিৰুদ্ধে গোচৰ তৰাৰ কথাটো মানি ল'ব নোৱাৰিলে। বৃদ্ধা মাতৃয়ে 4 পুত্ৰৰ বিৰুদ্ধে ভৰণ পোষণৰ খৰচ বিচাৰি তৰা গোচৰ উঠাই ল'লে। আইনৰ দ্বাৰা নহয়, যদি তেওঁলোকে নিজ ইচ্ছাৰে তেওঁক সহায় কৰে কৰিব পাৰে, নকৰিলেও আপত্তি নাই। বৃদ্ধা মাতৃগৰাকীৰ এতিয়া এটাই আহ্বান, প্ৰতিবন্ধী সৰু পুত্ৰৰ বাবে পাৰিলে চৰকাৰে কিবা এটা কৰি দিয়ক। নালাগে, এই ল'ৰাটোৱে যেনেকৈ যি পাৰে, মই মুখ্যমন্ত্ৰীৰ ওচৰতো মই বিশেষভাৱে অনুৰোধ জনাইছোঁ, মোৰ প্ৰতিবন্ধী ল'ৰাটো কিবা এটা দিয়ক, হওক যাওঁ মাৰ হ'লেও দিয়ক। নাজিৰাৰ প্ৰাণ্ডবুল কোঁৱৰ, নিউজ 18 অসম নৰ্থ ইষ্ট।